Hello everyone. আজি আমি start কৰি আছো chapter 6 lines and angles. এটো basically আমাৰ basic concepts video এটা হ'ব। ইয়াত আমি exercise discuss নকৰো, just basic concepts যোনবোৰ বহুত দৰকাৰী lines and angles জানিবলে বা exercise বোৰ কৰিবলৈ সেইখিনি আমি discuss কৰিম ইয়াত। Okay, so let's move forward. আমি আগলৈ যাওঁ। So ইয়াত আমি basic concept কেইটামান discuss কৰিম। যেনেকৈ first টো আমাৰ দিয়া আছে line. So এটা line দিয়া আছে, line segment দিয়া আছে। এটা line to কি first এটো জানিব। line মানে এনেকে যদি আমি free hand এটা আকো figure straight, okay, তাক আমি কি বুলি কম line। এটা line হ'বলে এই দেখিছানে arrow mark টোৰ meaning হ'ল যে ইয়াক আমি এনেকে both direction কি কৰিব পাৰো extend কৰি গৈ থাকিব পাৰো। মানে ইয়াক বঢ়াই গৈ থাকিব পাৰো। সেইকাৰণে ইয়াক line বুলি কোৱা হৈছে। আৰু ইয়াক তুমি কোনো boundary দিব নোৱাৰা, no boundary। ক'তো নৰখে, ক'ৰ পৰা ষ্টাৰ্ট নহয়, এইটো এনেকে গৈ থাকিব, অ'কে। বাট আমি যদি লাইন ছেগমেণ্ট চাওঁ, চেম লাইন এডালৰ হেল্প লৈ পেলাই লাইন ছেগমেণ্ট বুজিব পাৰিম। ছাপ'জ এইটো এটা লাইন ছেগমেণ্ট, চৰি লাইন। ইয়াত যদি মই লাইন ছেগমেণ্ট বিচাৰিব বিচাৰোঁ, এতিয়া ছাপ'জ মই ইয়াত এটা পইণ্ট ল'লোঁ এ, ইয়াত এটা পইণ্ট ল'লোঁ বি। এইকণ বেলেগ একো নহয়, এইকণতে আমাৰ লাইন ছেগমেণ্ট বুলি ক'ব। অ'কে, এই পিকচাৰটোত এইটো কি হ'ল ষ্টাৰ্টিং পইণ্ট আৰু এইটো কি হ'ব এণ্ড পইণ্ট। চ' ষ্টাৰ্টিং পইণ্ট থাকিব এটা আৰু এটা এণ্ড পইণ্ট থাকিব লাইন ছেগমেণ্টত। অ'কে, নেক্সট আহিছোঁ ৰে। ৰেটো আমি ইয়াৰ হেল্পতে বুজিব পাৰোঁ। ৰে মানে হ'ল এটা থাকিব ষ্টাৰ্টিং পইণ্ট, ছাপ'জ এ, তাৰ পৰা এটা ডাইৰেকশ্যনলৈ মুভ কৰিব। এইটো হ'ল ষ্টাৰ্টিং পইণ্ট। অ'কে, এতিয়া ছাপ'জ ইয়াৰ পৰাও মুভ কৰিব পাৰে এইটো ডাইৰেকশ্যনত। এইটো ছাপ'জ পি, এইটো ডাইৰেকশ্যনত মুভ কৰিলে, চ' পিটো এতিয়া ষ্টাৰ্টিং পইণ্ট হৈ গ'ল। কিন্তু ইয়াৰ এণ্ড পইণ্ট নাথাকে। এতিয়া ছাপ'জ ইয়াত আছে, ইয়াৰ পৰা এনেকৈ ওপৰলৈ যাব পাৰে। ছাপ'জ এইটো এক্স বা এইটো ডাইৰেকশ্যনতো আহিব পাৰে, বাট এণ্ড পইণ্ট নাথাকে। চ' ইয়াত আমি লিখিম নো এণ্ড পইণ্টছ। ইয়াৰ কোনো এণ্ড পইণ্টছ নাথাকে, খালি এই ষ্টাৰ্টিং পইণ্ট এটা থাকিব, ক'ৰবাৰ পৰা ওলাব আৰু এটা ডাইৰেকশ্যনত মুভ কৰিব। অ'কে, এতিয়া এডাল এনেকে লাইনতে আমি বহুত কেইডাল ৰে আঁকিব পাৰোঁ। ছাপ'জ এইটো এটা আছে, আকৌ ইয়াত এটা আছে, ছাপ'জ এ বি চি। আমি এইটো ক'ব পাৰোঁ এ পা চিলে এটা ৰে, বি পা চিলে এটা ৰে, আকৌ চি পা এডাল ৰে, তিনিডাল ৰে সোমাই আছে ইয়াত, তেনেকৈ আমি ক'ব পাৰোঁ। অ'কে, চ' ইয়াত নেক্সটটো আহিছোঁ কোলিনিয়াৰ পইণ্টছ। কোলিনিয়াৰ পইণ্টছো আমি চেপ্টাৰ 4 শিকিছোঁ, বাট ষ্টিল ইয়াত আমি আকৌ ডিছকাছ কৰিলোঁ। কোলিনিয়াৰ পইণ্টছ বুলি কৈছে। লিনিয়াৰ বুলি কওঁতে ইয়াত আৰু এটা বস্তু আমি মন কৰিব লাগিব, লিনিয়াৰত সোমাই আছে লাইন। অ'কে, চ' কোলিনিয়াৰ মানে এনেকুৱা তিনিটা পইণ্ট, যোন তিনিটা পইণ্ট একেলগে ষ্ট্ৰেইট লাইনত থাকিব, সেই তিনিটা পইণ্টক আমি কওঁ কোলিনিয়াৰ। যোন তিনিটা পইণ্ট একেলগে এডাল লাইনত পৰি যায়, ষ্ট্ৰেইট লাইন এডালত যদি পৰি থাকে, ইহঁত তিনিটাকে আমি ক'ম কোলিনিয়াৰ পইণ্টছ। অ'কে, ইয়াতে কি হ'ব চেম লাইনত থাকিব। ইয়াত তেনেকেই দি আছে নন কোলিনিয়াৰ। নন কোলিনিয়াৰ মানে চেম লাইনত নাথাকে, হয়তো দুটা ইয়াত থাকিব, এটা ওপৰত থাকিব। চ' দুটাৰ মাজেদিহে পইণ্টটো যাব। তেনেকে এ আৰু বিৰ মাজেদি লাইনডাল যাব, চিটো ইয়াত থাকি যাব। অ'কে, এইবোৰ হ'ল নন কোলিনিয়াৰ। এ বি আৰু চি ইয়াত কি হ'ব নন কোলিনিয়াৰ, মানে সিহঁতে একেলগে এটা লাইনতে নাই। চ' ইয়াক আমি নন কোলিনিয়াৰ লাইনছ বুলি কওঁ। নন কোলিনিয়াৰ পইণ্টছ, নট লাইনছ। নেক্সট আমি আহিছোঁ এংগেলছ। অ'কে, এতিয়া এংগেলছ মানে কি? এংগেলছ কেতিয়া বনে আমাৰ ফাৰ্ষ্ট এইটো জানিলোঁ। এংগেলছ বনে আমাৰ যেতিয়া এডাল ৰে আৰু এডাল ৰে এনেকে দুটা বেলেগ বেলেগ ডাইৰেকশ্যনত মুভ কৰে। অ'কে, এইটো এটা ৰে হৈ গ'ল, এইটো এটা ৰে হৈ গ'ল। ইহঁতে যেতিয়া এটা ষ্টাৰ্টিং পইণ্টৰ পৰা দুইটা ডাইৰেকশ্যনত মুভ কৰিব, ইহঁতে এটা ইয়াত এংগেল বনাব। অ'কে, চ' এংগেলৰ এইডাল ৰেক আমি কি বুলি ক'ম এতিয়া আৰু ৰে বুলি নকওঁ, এতিয়া আমি আৰ্ম বুলি ক'ম। এংগেল যেতিয়া বনাই দিব, এইটো হ'ল আৰ্ম।
ইকনক কি বুলি ক'ম ভাৰ্টেক্স ওকে এই পইণ্টখন যদি আমি এনেকৈ ভাবোঁ এ বি চি বিটো কি হ'ব ইয়াত ভাৰ্টেক্স বি চিটো কি হ'ব আৰ্ম এ বিটো কি হ'ব আৰ্ম তো দুডাল আৰ্ম থাকে এডাল এংগেলত আৰু এটা ভাৰ্টেক্স থাকে ওকে এইখিনি আমি জানিব লাগিব নেক্সট আমি আহিছোঁ টাইপছ অফ এংগেলছ টাইপছ অফ এংগেলছ মানে আমাৰ এংগেলছ কি টাইপছৰ আছে নামকেইটা চাগে তোমালোকে শুনিছে চ' ফাৰ্ষ্ট এংগেলটো হ'ল আমাৰ ৰাইট এংগেল এইটো জানিলে ৰাইট এংগেলটো জানিলে আৰু আমি বাকী 2-3টামান এংগেল অট'মেটিক জানিয়ে যাম চ' ৰাইট এংগেলটো কেনেকুৱা হ'ব ৰাইট এংগেল বুলি ক'লে এনেকুৱা ধৰণৰ 90 ডিগ্ৰী যদি 90 ডিগ্ৰী এটা এংগেল ফৰ্ম হয় তাকে আমি কি বুলি কওঁ ৰাইট এংগেল চ' ইয়াৰ মেজাৰটো কি হ'ব মেজাৰটো একজেক্টলি 90 ডিগ্ৰী মেজাৰ হ'ব লাগিব একজেক্টলি মানে একদম 90 হ'ব লাগিব তেতিয়া আমি তাক ৰাইট এংগেল বুলি ক'ম অ'কে নেক্সট আহিছোঁ ৰাইট এংগেলৰ হেল্প লৈ পেলাই এতিয়া নেক্সট এটা এংগেল শিকিম এইটো হ'ল একিউট এংগেল একিউট এংগেলটো কি হ'ব এইটো 90 ডিগ্ৰী আছিল ন 90 ডিগ্ৰীটো এনেকৈ ডট ডট দি পেলাই ভাবি লওঁ এইটো 90 ডিগ্ৰী বুলি ভাবি লওঁ 90 ডিগ্ৰীতকৈ যদি এংগেল এটা কম হৈ যায় এইটোতো 90 ডিগ্ৰী আছিলে চ' কমি গ'ল মানে ছাপ'জ 60 ডিগ্ৰী তেতিয়া তাক আমি কি বুলি ক'ম একিউট এংগেল চ' ইয়াৰ মেজাৰটো কি হ'ব লেছ দেন 90 ডিগ্ৰী হ'ব লেছ দেন 90 ডিগ্ৰী হ'লে আমি কি বুলি ক'ব পাৰিম একিউট এংগেল অ'কে নেক্সট আছে আমাৰ অবটিউজ এংগেল অবটিউজ এংগেল মানে এগেইন আমি 90 ডিগ্ৰীৰ হেল্প লৈ লওঁ ৰাইট এংগেলৰ হেল্প লওঁ ছাপ'জ এইটো ৰাইট এংগেল অ'কে এইটো ৰাইট এংগেল এতিয়া ৰাইট এংগেলতকৈ যদি কিবা এটা এংগেল বেছি হয় মানে এইকণটো ৰাইট এংগেল আছিলে বেছি হৈ গ'ল ছাপ'জ 120 ডিগ্ৰী এতিয়া আমি ইয়াত কি ক'ব পাৰিম অবটিউজ এংগেল কি হ'ব সদায় এইটো দেখিছিলোঁ 90 ডিগ্ৰী 90 ডিগ্ৰীতকৈ সদায় ডাঙৰ হ'ব চ' আমি ইয়াত কি ক'ম মোৰ দেন 90 ডিগ্ৰী আৰু এটা বস্তু সোমাইছে এই বস্তুটো আমি এতিয়া ষ্ট্ৰেইট এংগেললৈ যাওঁ তাৰপিছত বুজি পাম এতিয়া ষ্ট্ৰেইট এংগেল চাওঁ ষ্ট্ৰেইট এংগেল মানে কি ষ্ট্ৰেইট এংগেল মানে হ'ল নামটোতে সোমাইছে ষ্ট্ৰেইট অ'কে চ' ইয়াত কি হ'ব 180 ডিগ্ৰী ষ্ট্ৰেইট লাইন এডালত কিমান থাকে 180 ডিগ্ৰী দুইফালে থাকে 180 এইফালেও থাকিব এইফালেও থাকিব চ' এইটোক আমি ক'ম ষ্ট্ৰেইট এংগেল এতিয়া মই ষ্ট্ৰেইট এংগেলটো কিয় শিকি ল'লোঁ এতিয়া ষ্ট্ৰেইট এংগেলৰ পৰা আমি আকৌ অবটিউজ এংগেললৈ যাম মই কি কৈছিলোঁ যে 90 ডিগ্ৰীতকৈ যদি বেছি হয় তেতিয়া আমি তাক কি বুলি কওঁ অবটিউজটো 90 ডিগ্ৰীতকৈ বেছি হ'ব কিন্তু 180 ডিগ্ৰীতকৈ কি হ'ব সদায় কম হ'ব অ'কে এইকণটো 90 ডিগ্ৰী হৈ গ'ল কিন্তু 180 ডিগ্ৰীতকৈ হ'লেও সৰুৱে হৈ আছে চ' আমি লিখিম more than 90 ডিগ্ৰী but less than 180 ডিগ্ৰী অ'কে less than 180 ডিগ্ৰী হ'ব লাগিব আৰু more than 90 ডিগ্ৰী হ'ব লাগিব তেতিয়াহে অবটিউজ এংগেল হ'ব বাউণ্ডেৰীটো সেইটো মানে সি 90 ডিগ্ৰী আৰু 180 ডিগ্ৰীৰ মাজত থাকিব লাগিব বস্তুটো তেতিয়াহে হ'ব নেক্সট আমি আহিছোঁ ৰিফ্লেক্স এংগেল ৰিফ্লেক্স এংগেলটো অলপ বেলেগ ধৰণৰ এতিয়া যেনেকৈ ফাৰ্ষ্ট আমি আকৌ ইয়াত 180 ডিগ্ৰীটো ইমেজিন কৰিলোঁ ছাপ'জ এইকণ 180 ডিগ্ৰী বনি গ'ল এইফালে 180 ডিগ্ৰী অ'কে এতিয়া 180 ডিগ্ৰীতকৈ যদি কিবা এটা এংগেল বেছি হৈ যায় ছাপ'জ 180 ডিগ্ৰীতকৈ কিবা এটা এংগেল বেছি হৈ গ'ল এইকণটো 180 হৈ আছে 180তকৈ বেছি হৈ গ'ল ছাপ'জ তেতিয়া আমি কি বুলি ক'ম তেতিয়া আমি ক'ম ৰিফ্লেক্স এংগেলটো এনেকুৱা হয় বা এনেকৈও হ'ব পাৰে এই এংগেলটো অ'কে ছাপ'জ এইটো মই এনেই গেছ কৰি লওঁ 220 ডিগ্ৰী অ'কে চ' 180টো আমি বেছি কৰি দিম ন 180তকৈ যদি বেছি হৈ যায় 220 ডিগ্ৰী কিন্তু ইয়াতো কণ্ডিশ্যন এটা আছে 180 ডিগ্ৰীতকৈতো বেছি লিখিমেই ন' ডাউট মানে আমিতো এনেকৈ লিখিবই লাগিব মোৰ দেন 180 ডিগ্ৰী কিন্তু ইয়াক আমি 360তকৈ বেছি কৰিব নোৱাৰোঁ মোৰ দেন 180 ডিগ্ৰী বাট লেছ দেন 360 ডিগ্ৰী 360 ডিগ্ৰী কিয় ক'লোঁ সেইটো আমি নেক্সট চালে গম পাম ইয়াত আছে কমপ্লিট এংগেল মানে বেলেগ একো নহয় এটা এংগেল ইয়াৰ পৰা ষ্টাৰ্ট কৰি পেলাই একদম ইয়াত শেষ হৈছে
ইয়াত কিমান থাকিব 360 ডিগ্ৰী থাকিব মানে একে গোটেই সাৰ্কেল এটাত কিমান ডিগ্ৰী থাকে যদি আমি হিসাব কৰো 360 ডিগ্ৰী থাকিব সো গোটেই 360 ডিগ্ৰী হলে কি হৈ যাব এটা কমপ্লিট এংগেল হৈ যাব এটা গোটেই সাৰ্কেল ফৰ্ম হৈ যাব সো এই কমপ্লিট এংগেলটোতকে কি হ'ব ৰিফ্লেক্স এংগেলটো সৰু হ'ব কিন্তু 180 ডিগ্ৰীতকে ষ্ট্ৰেট এংগেল এটাতকে কি থাকিব বেছি থাকিব হয়নে ইয়াত লাগিলে পিকচাৰটো মই আৰু অলপ বেটাৰ ৱেট আঁকি দেখাই আছো ওকে ইয়াত এনেকুৱা ধৰণৰ 200 suppose 20 ডিগ্ৰী ওকে এই ফালৰ এংগেলটো আমি মেজাৰ কৰিম ভিতৰৰ ফালৰটো নকৰো ইয়াত যেনেকৈ এইটো দেখিছানে এইটোহে আমি মেজাৰ কৰিছো ভিতৰৰ ফালৰটো নকৰো এইটো আমি এনেকৈ বাহিৰ ফালৰটো কৰিছো ভিতৰৰ ফালৰটো নকৰো ৰিফ্লেক্স এংগেল হ'ব সেইকাৰণে ওকে নেক্সট আহিছো আমি adjacent angles pairs of angles বুলি কৈছে ইয়াত বহুত কেটা এংগেলছ যদি একেলগে থাকে আমি তেনে pairs of angles বুলি নাম দিছো ইয়াত ভিতৰটো কেটামান এংগেলছ আছে যেনেকৈ ফাৰ্ষ্টটো adjacent angle adjacentৰ মিনিংটো কি ফাৰ্ষ্ট এইটো চাই লওঁ adjacent মানে near by okay so adjacent angles বুলি কৈছে এতিয়া suppose মই এংগেল ড্ৰ কৰিলো কেটামান দেই suppose এইটো এটা এংগেল আছে এইটো এটা এংগেল আছে দুইটা একেলগে আছে ইহঁতক আমি কি বুলি কম এইটো এংগেল আৰু এইটো এংগেল কি হৈ যাব adjacent angle suppose এনেকে আছে এইটো 90 ডিগ্ৰী এটা এংগেল এই দুটা এংগেল সোমাই আছে suppose এটা 30 ডিগ্ৰী আছে এটা 60 ডিগ্ৰী আছে ইহঁত দুটা কি হৈ যাব adjacent angle okay so adjacent angle আমি এনেকেও ভাবিব পাৰো suppose 180 ডিগ্ৰী আছে ইয়াত তিনটা এংগেল আছে suppose এইটো 30 ডিগ্ৰী এইটো 100 ডিগ্ৰী এইটো 50 ডিগ্ৰী ভাবি লোৱা এনে okay so এই 50 ডিগ্ৰী টু 100 ডিগ্ৰী লগত adjacent আকৌ 100 ডিগ্ৰী টু 300 ডিগ্ৰী লগত adjacent তিনিটা একেলগে adjacent নহয় adjacent হ'বলে এডাল এনেকে কমন আৰ্ম থাকিব লাগিব কি হ'ব লাগিব ইয়াত কমন আৰ্ম এডাল থাকিব লাগিব এডাল কমন আৰ্ম শ্বেয়াৰ কৰিব লাগিব যেনেকৈ এডাল কমন আৰ্ম এই দুটাৰ মাজত সো দুইটা কি হ'ব adjacent এডাল কমন সো দুইটা কি হ'ব adjacent হ'লে কমন আৰ্ম থাকিবই লাগিব ওকে এটা এই adjacent এংগেলটোৰ হেল্প লৈ পেলাই আমি আৰু এটা নতুন এংগেল শিকিম সেইটো লিনিয়াৰ পেয়াৰ নাইবা লিনিয়াৰ এংগেল আকৌ এই লিনিয়াৰত লিনিয়াৰ বুলি যেতিয়া আমি লিখো ইয়াত লাইন এটা সোমাই আছে মন কৰিবা সো ইয়াত লাইন আছে মানে আমি ইয়াৰ পৰা মন ৰাখিব লাগিব যে ইয়াত লাইন এডালৰ কথা কৈ আছে এই লাইনডালত কিবা এটা এংগেল থাকিব সেইটোৰ কথা কৈ আছে লিনিয়াৰ পেয়াৰ নাইবা লিনিয়াৰ এংগেল লিনিয়াৰ পেয়াৰ বা লিনিয়াৰ এংগেল এনেকুৱা এটা এংগেল হয় দুটা এংগেল থাকে যেহেতু পেয়াৰ হয় ন সো ইয়াত কি হ'ব এনেকুৱা দুটা এংগেল থাকিব এনেকুৱা দুটা এংগেল থাকিব সৰি কিবা উল্টা পুল্টা হৈ গৈছিলে এতিয়া আকৌ ঠিক হৈ গ'ল সো লিনিয়াৰ পেয়াৰত কি থাকিব এনেকুৱা এটা ষ্ট্ৰেইট লাইন থাকিব যেটো লাইন বুলি কৈছো আৰু এটা এনেকে লাইন থাকিব কি হৈ আছে উত্তৰটা ওকে সো এনেকে এটা লাইন থাকিব আৰু এই লাইনডালত যদি আমি দুটা এংগেল আকো সাপোজ এইটো এটা এংগেল হৈ গ'ল এইটো সাপোজ মই আঁকি দিলো 60 ডিগ্ৰী এইটো সাপোজ মই আঁকি দিলো 120 ডিগ্ৰী এতিয়া বস্তুটো মন কৰিব লগা যে যদিহে এডাল এনেকে লাইন এডালত দুটা এংগেল এনেকে একেলগে থাকে আৰু দুইটা এংগেল প্লাস কৰি পেলাই যদি মই 180 ডিগ্ৰী পাওঁ মানে 180 ডিগ্ৰীনো কি হয় ষ্ট্ৰেট এংগেল যদি এনেকে লাইন এডালত দুটা এংগেল এনেকে একেলগে থাকে সিহঁতক কি বুলি ক'ব লিনিয়াৰ পেয়াৰ বুলি ক'ব বা লিনিয়াৰ এংগেলছ বুলি ক'ব ওকে লিনিয়াৰ এংগেল হ'বলে দুটা এনেকুৱা মন কৰিবা অকল টু এংগেলছ হ'ব লাগিব দুটা এংগেলছে হ'ব লাগিব তাতকে বেছি হ'ব নোৱাৰে দুটা এংগেলছ একেলগে আৰু একেলগে বুলি কিয় কৈছো দুটা এংগেল কি হ'ব লাগিব adjacent হ'ব লাগিব ওকে সো দুটা এনেকুৱা adjacent এংগেল যাক প্লাস কৰিলে আমি 180 ডিগ্ৰী পাওঁ মানে ষ্ট্ৰেইট লাইন এডাল পাওঁ তাকে আমি কম লিনিয়াৰ এংগেল ওকে টু adjacent angles whose sum is equal to 180 degree okay লিখি দিওঁ whose
sum is 180 degree. তেতিয়া আমি তাক কি কম linear pair বুলি কম এনে linear pair নহব কিন্তু okay so next আহিছো আমি types of lines এটা lines কি ধৰণৰ আছে হেতু জানিলো so types of lines বুলি কৈছে first to আমি যোনটো লিখিছো হেতু আছে intersecting lines মানে intersect মানে ইটোৱে হিতুক কোবাত গৈ পেলাই কাটা okay so intersecting lines বুলি ক'বলে এনেকে আমি দুডাল লাইনক যদি ইটোৱে হিতুক কাটি দিয়ে so ইতিয়া এই মাজৰ পইণ্টটো কি কম আমি intersection okay so এই দুডাল লাইন কি হৈ যাব তেতিয়া intersecting lines মানে ইটোৱে হিতুক কি কৰিছে intersect কৰিছে মানে কাটিছে okay এনেকুৱা হ'ব পাৰে intersecting lines এইবোৰত কি হ'ব angles form হ'ব যেতিয়া intersect কৰিব so এইবোৰ intersecting lines okay এইবোৰ সব intersecting lines then কৈছে perpendicular lines কি হয় আমি জানিব লাগিব perpendicular lines মানে same intersecting lines হয় কিন্তু ইয়াত অলপ condition to বেলেগ suppose দুডাল intersecting line ইটোৱে হিতুক কাটোতে angle to 90 degree form হৈ গ'ল মন ৰাখিবা বস্তুটো 90 degree হ'ব লাগিব okay যদি হে ইটোৱে হিতুক কাটোতে 90 degree হৈ যায় তেতিয়া হলে তাক এই লাইন দুডালক আমি কম perpendicular lines okay এনেকুৱা হ'ব পাৰে যেনেকৈ আমি x টো লিখো ন x টো ইয়াত যদি তুমি কাটোতে 90 ডিগ্ৰী পাইছা তেনেহলে লাইনছ দুডাল perpendicular suppose এডালে লাইন আছে তাৰ ওপৰত এনেকৈ straight লাইন এডাল আহি পৰি গ'ল আৰু ইয়াত 90 ডিগ্ৰী ফৰ্ম হৈ গ'ল তেতিয়াও আমি কি ক'ম এডাল লাইন perpendicular হয় ইয়াৰ ওপৰত আৰু এডাল লাইনও perpendicular হয় ইয়াৰ ওপৰত okay এনেকেও আমি ক'ব পাৰো suppose অকল এডাল লাইন আছে তাৰ ওপৰত এডাল লাইন এনেকৈ পৰি গ'ল বা এডাল লাইন এনেকৈ পৰি আছে তাৰ ওপৰত এডাল লাইন আহি এনেকৈ পৰি গ'ল তেতিয়াও আমি যদি 90 ডিগ্ৰী পাওঁ তেতিয়াও আমি ক'ব পাৰো perpendicular lines কি হয় intersecting lines হয় খালি ইয়াৰ ডিফাৰেন্সটো কি ইয়াত 90 ডিগ্ৰী মেজাৰ হ'ব লাগিব সো কি হ'ব লাগিব exactly cut at 90 degree হ'ব লাগিব তেতিয়াহে হ'ব okay next আমি আহিছো parallel lines কেনেকুৱা হয় এইটো কি চাম parallel lines বুলি ক'লে এনেকুৱা হ'ব লাগিব এনেকুৱা দুডাল লাইন যোন দুডাল লাইন আমি যিমানো এনেকৈ আগবঢ়াই আঁকি নাযাওঁ কিয় কেতিয়াও কতো লগ নহয়গে মানে কেতিয়াও কতো কাটিব নোৱাৰেগে ইটো হিটো okay so তেনেকুৱা লাইনছক আমি কওঁ parallel lines বোৰ non intersecting হয় non intersecting মানে does not intersect সিহঁতে কতো intersect নহয় each other এনেকুৱা ধৰণৰ লাইনছক আমি কওঁ parallel lines আৰু সিহঁতৰ মাজত যদি আমি হিচাপ কৰো জোখো সিহঁতৰ মাজৰ ডিসটেন্সটো তুমি যিমান যতো জোখা ইয়াতো যদি জোখা সদায় কি পাবা সেমে পাবা okay distance between the lines are same everywhere যতো জোখা তাতে কি পাবা ডিসটেন্সটো সদায় সমানে পাবা এবাৰ নেক্সট কনসেপ্টটো লৈ আহিছো নেক্সট কনসেপ্টটো হ'ল আমাৰ ভাৰ্টিক্যালি অপোজিট এংগেল তো ভাৰ্টিক্যালি অপোজিট এংগেলটো আমি কেনেকুৱা হয় চাই লওঁ ভাৰ্টিক্যালি বুলি কওঁতে আমি গম পাওঁ ভাৰ্টিক্যাল মানে কি সিধা সিধি অপোজিট মানে উল্টা ইটোৰ হিটো উল্টা হ'ব এংগেলছ মানে তো এংগেলে ইয়াক আমি শৰ্ট ফৰ্মত ভিঅএও কওঁ ওকে সো ভাৰ্টিক্যালি অপোজিট এংগেল হ'বলৈ এনেকৈ সাপোজ দুটা ইন্টাৰসেক্টিং লাইনে ইটো হিটো কাটিলে ভাবি লোৱা সাপোজ এডাল ইন্টাৰসেক্টিং লাইন এডাল ইন্টাৰসেক্টিং লাইন দুইটা কাটোতে এটা কথা দেখিছানে এই যোনটো এংগেল কি এই এংগেলটোৰ লগত ইকুৱেল হ'ব সাপোজ মই এইটো এংগেল 1 দি দিওঁ এইটো এংগেল 2 এইটো এংগেল 3 এইটো এংগেল 4 ইয়াত কি হ'ব ভাৰ্টিক্যালি অপোজিট এংগেল কোনটো হ'ব 1 আৰু 2 আৰ ইকুৱেল হ'ব কিয় ইহঁতক সিধা সিধিকে কি হয় অপোজিট হৈ আছে সিধা সিধিকে কি হৈ আছে ইটো ইটোৰ উল্টা ভাৰ্টিক্যালি অপোজিট বুলি কয় তেনেকে 3 আৰু 4 কি হ'ব সিধা সিধিকে ইটো হিটোৰ কি হৈ আছে উল্টা সো ইয়াকো আমি কি ক'ব পাৰো 3 4 are equal সো ভাৰ্টিক্যালি অপোজিট এংগেল মানে কি হ'ব যদি ভাৰ্টিক্যালি অপোজিট হয় তেতিয়া হলে ইহঁতৰ কি হ'ব ইকুৱেল হ'ব সাপোজ আমি
ভাৰ্টিকেলি অপজিট এংগেল হ'বলৈ মনত ৰাখিবা সদায় দুটা লাইন এনেকৈ ইণ্টাৰচেক্ট কৰিবই লাগিব এনেকৈ ইণ্টাৰচেক্ট কৰিলে যেনিবা এতিয়া কোনটো কাৰ লগত ইকুৱেল হ'ব এইটো যোনটো এংগেল এইটো ইয়াৰ লগত ইকুৱেল হ'ব অ'কে চ' ইয়াত ছাপ'জ মই যদি ইয়াত দিওঁ 60 ডিগ্ৰী আৰু ইয়াত যদি দিওঁ মই 120 ডিগ্ৰী তো 100% ইয়াতো 120 ডিগ্ৰী ওলাব কাৰণ এইটো অপজিটটো কি হ'ব ইকুৱেল ইয়াৰ অপজিটটো কি হ'ব ইকুৱেল 60 ডিগ্ৰী হ'ব লাগিব এইবোৰ অকল ভাৰ্টিকেলি অপজিট এংগেল আৰু ভাৰ্টিকেলি অপজিট এংগেল কেতিয়া পায় when two lines intersect মানে এইটো বেলেগ তুমি ক'তো নোপোৱা intersecting linesতে পাবা কেইটা লাইন intersect কৰিব লাগিব দুটা লাইনছ তেতিয়াহে পাম অ'কে অপজিটখিনি কি পাম ইকুৱেল পাম